মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰচণ্ড সংঘৰ্ষ সৃষ্টি হৈছে সাধাৰণ জনতা আৰু নিৰাপত্তা ৰক্ষীৰ মাজত গুলিয়াগুলিৰ মাজতে কেবাজনো লোক আহত হৈছে মণিপুৰত ইতিমধ্যে কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱাও কিন্তু কি কাৰণে পুনৰ উত্তপ্ত হৈছে মণিপুৰ দেওবাৰে দুজন যুৱক এখন ৰাজহুৱা সভাত ভাগ ল'বলৈ গৈছিল আৰু তাৰ পিছৰ পৰাই সন্ধানহীন হৈ পৰে যুৱক দুজন অবিনাশ মৈবাম আৰু এন্থনি নিংজৌবাম নামৰ যুৱক দুজন সন্ধানহীন হোৱাৰ পিছতেই আৰক্ষীয়ে তেওঁলোকৰ মোবাইলৰ স্থিতি লাভ কৰিছিল মণিপুৰৰ সেনাপতি পেট্ৰল পাম্পৰ সমীপত কিন্তু আৰক্ষীয়ে অভিযান চলায়ো কোনো সুংসূত্ৰ লাভ নকৰিলে যুৱক দুজনৰ আৰু তাৰ পিছতেই একাংশ উত্তেজিত জনতাই প্ৰতিবাদ সাব্যস্ত কৰে প্ৰথম অৱস্থাত প্ৰতিবাদ গণতান্ত্ৰিকভাৱে আছিল যদিও পৰৱৰ্তী সময়ত এই প্ৰতিবাদে হিংসাত্মক ৰূপ ধাৰণ কৰে আৰু তাৰ পিছতেই সাধাৰণ জনতা আৰু নিৰাপত্তাৰক্ষীৰ মাজত সৃষ্টি হয় সংঘৰ্ষ এই সংঘৰ্ষত ইতিমধ্যে এজন স্বেচ্ছাসেৱকৰ লগতে কেইবাজনো নিৰাপত্তাৰক্ষী আহত হৈছে একেদৰে প্ৰতিবাদকাৰী কেইবাজনো জনতাও আহত হৈছে জনতাক শান্ত কৰিবৰ বাবে গুলীচালনা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰত আহতসকলক ইতিমধ্যেই ইম্ফলৰ দাঁতিকাষৰীয়া এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ক্ৰমাৎ গুৰুতৰ ৰূপ ধাৰণ কৰিছে এই সংঘৰ্ষই জনতা আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষই ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সময়তেই মণিপুৰত কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা যাতে ইণ্টাৰনেটৰ যোগেদি এই সংঘৰ্ষ আৰু কোনো কাৰণত বৃদ্ধি নহয় অৱশ্যে শান্ত হৈ থকা জিলাসমূহত আংশিকভাৱেহে ইণ্টাৰনেট কৰ্তন কৰা হৈছে ইফালে অবিনাশ মাইবম আৰু এন্থনি নিংথৌ জামৰ সন্ধানত মণিপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান ক'ত আছে প্ৰকৃততে এই যুৱক দুজন এই যুৱক দুজনক অপহৰণৰ পিছতেই মণিপুৰত পুনৰ সৃষ্টি হৈছে অপ্ৰীতিকৰ পৰিস্থিতি লাহে লাহে উত্তপ্ত হ'বলৈ ধৰিছে মণিপুৰৰ পৰিস্থিতি আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী বিশাল পৰিমাণত মোতায়েন কৰা হৈছে সংঘৰ্ষস্থলীত যুৱক দুজনৰ অপহৰণৰ পিছতেই স্থানীয় লোকে প্ৰতিবাদ কৰিছিল যদিও তৃতীয় শক্তিৰ পৰচনাত পৰি স্থানীয় লোকসকল উত্তেজিত হৈ পৰে আৰু তাৰ পিছতেই নিৰাপত্তাৰক্ষীৰ সৈতে সংঘৰ্ষত লিপ্ত হয় এতিয়াও উত্তপ্ত হৈ আছে মণিপুৰৰ পৰিস্থিতি হয়তো নিশাৰ ভাগলৈ আৰু অধিক উত্তপ্ত হোৱাৰ সম্ভাৱনা মণিপুৰৰ পৰিস্থিতি